আপোনালোকে জানেনে, মন্ত্ৰত এনেকুৱা এটা শক্তি আছে, জীৱনত আমি যিবোৰ বিচাৰোঁ অতি সহজতে সেইবোৰ লাভ কৰিব পাৰোঁ। আৰু এনেকুৱা ধৰণৰ আমাৰ জীৱনত বহুত সমস্যা আছে যিবোৰ অতি সহজতে আমি সমাধান কৰিব পাৰোঁ। মন্ত্ৰত বহুত এনাৰ্জি থাকে, বহুত মেজিকেল হয় এই মন্ত্ৰবোৰ, আৰু মেজিকৰ দৰে কাম কৰে এই মন্ত্ৰবোৰে। সেই মন্ত্ৰবোৰ মা দুৰ্গাৰে হওক, ভগৱান শ্ৰীকৃষ্ণৰে হওক, ভগৱান গণেশৰে হওক, নাইবা গায়ত্ৰী মন্ত্ৰেই হওক, এই মন্ত্ৰবোৰে আচৰিত ধৰণে কাম কৰে। কিন্তু আমি এই মন্ত্ৰবোৰ ঠিকমতে উচ্চাৰণ কৰিব লাগিব তথা ঠিকমতে উচ্চাৰণ কৰি জপ কৰিব পাৰিব লাগিব। এই মন্ত্ৰবোৰ যদি আপুনি ভক্তিভাৱেৰে সম্পূৰ্ণ বিশ্বাসেৰে সঠিক উচ্চাৰণেৰে জপ কৰে, তেনেহ'লে আপুনি নিশ্চয় ইয়াৰ ফল প্ৰাপ্তি কৰিব পাৰিব। আজি আমি আপোনালোকক ক'ব বিচাৰিছোঁ কেৱল এটা শব্দৰ মন্ত্ৰ, যি আপোনাৰ জীৱনত মেজিকৰ দৰে কাম কৰিব, যিকোনো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰিব পাৰিব। যদি আপুনি নানা ধৰণৰ উপায় কৰি ভাগৰি পৰিছে, আপোনাৰ ইচ্ছাবোৰ পূৰণ হোৱা নাই, আপোনাৰ সমস্যাবোৰ অলপ সমাধান হোৱা নাই, তেনেহ'লে আপুনি এবাৰ এই মন্ত্ৰটো জপ কৰি চাব পাৰে। কেৱল উচ্চাৰণ ঠিকমতে কৰিব লাগিব, ভগৱানৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখিব লাগিব, মন্ত্ৰটোৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখিব লাগিব, তেতিয়া আপোনাৰ কাম নিশ্চয় হ'ব। সকলোৰে কামবোৰ হৈ আছে, আপোনাৰ কিয় নহ'ব? নিশ্চয় হ'ব। আমাৰ আশীৰ্বাদ সদায় আপোনাৰ লগত থাকিব। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, তেতিয়া সকলোবোৰ ভালদৰে বুজিব পাৰিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় গণপতি বাপ্পা লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। সেই মন্ত্ৰটো যিটো কেৱল এটা শব্দৰে হয়, যিয়ে আপোনাৰ জীৱনত মেজিক বিয়পাই দিব পাৰে। কেনেকৈ কৰিব লাগিব, কেতিয়া কৰিব লাগিব, এই সকলোবোৰ কথা এতিয়া আমি আলোচনা কৰিম। ভিডিঅ'টো যদি স্কিপ কৰি চাই তেনেহ'লে একো বুজি নাপাব, সেইবাবে স্কিপ নকৰাকৈ ধৈৰ্য ধৰি চাই থাকক তথা শুনি থাকক। মন্ত্ৰটো হ'ল বিঘ্নেশ চৰাই। এই মন্ত্ৰটোৰ আগে পিছে একো ক'ব নালাগে, কেৱল ক'ব লাগে মাত্ৰ এটা শব্দ, বিঘ্নেশ চৰাই। ভিডিঅ'ৰ স্ক্ৰীণত যিদৰে দেখিছে ঠিক তেনেকৈ এই বিঘ্নেশ্বৰে মন্ত্ৰটো ইমানেই শক্তিশালী হয় যে এই মন্ত্ৰটো জপ কৰি আপোনাৰ যিকোনো ইচ্ছা পূৰণ কৰিব পাৰে। আপুনি যদি একো কৰ্ম নকৰাকৈ কেৱল মন্ত্ৰটো উচ্চাৰণ কৰি থাকে তেনেহ'লে একো ফল নাপাব। আপুনি নিজৰ কৰ্ম কৰি যাব লাগিব আৰু মন্ত্ৰটো জপ কৰিব লাগিব। আপুনি ধৈৰ্য ধৰি এই মন্ত্ৰটো জপ কৰিব লাগিব 41 দিন। কিন্তু যদি আপুনি তৎক্ষণাত ইয়াৰ ৰিজাল্ট পাব বিচাৰে তেনেহ'লে এইটো অসম্ভৱ। সকলোবোৰ মন্ত্ৰৰে এটা নিৰ্দিষ্ট সময় থাকে এক্টিভেট হোৱাৰ বাবে। এই মন্ত্ৰটো আপুনি প্ৰতিদিনে কমচে কম 5-10 মিনিট সময় জপ কৰিব লাগিব। অলপ শান্ত পৰিৱেশত বহি মন্ত্ৰটো জপ কৰিব লাগিব। কিমানবাৰ জপ কৰিব লাগিব ইয়াৰ নিৰ্দিষ্ট কোনো সংখ্যা নাই। আপুনি যিমান পাৰে জপ কৰি যাওক। আপোনাৰ যিবোৰ মনৰ ইচ্ছা আছে, মনৰ কামনা আছে, সেইবোৰ প্ৰেজেণ্ট টেন্সত কৈ মন্ত্ৰটো জপ কৰিব লাগিব। মই আগৰ ভিডিঅ'ত কৈছোঁ যে প্ৰেজেণ্ট টেন্সত কেনেকৈ আপোনাৰ মনৰ ইচ্ছাবোৰ ক'ব লাগিব। ধৰা হ'ল আপুনি এটা চাকৰিৰ বাবে চেষ্টা কৰি আছে, আপোনাৰ চাকৰিটো হোৱা নাই। আপুনি ঘৰ বনোৱাৰ বাবে চিন্তা কৰি আছে কিন্তু আপুনি ঘৰ বনাব পৰা নাই। এই মনৰ ইচ্ছাখিনি আপুনি প্ৰেজেণ্ট টেন্সত ক'ব লাগিব। কেনেকৈ ক'ব? মোৰ এতিয়া চাকৰি হৈ গ'ল আৰু মই এতিয়া বহুত সুখী, নাইবা মোৰ ঘৰ বনোৱা হৈ গ'ল, মোৰ পৰিয়ালৰ সৈতে এতিয়া সুখ আনন্দৰে আছোঁ। এনেকৈ প্ৰেজেণ্ট টেন্সত ক'ব লাগিব। তাৰপিছত মন্ত্ৰটো জপ কৰিব 5-10 মিনিট সময়। বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, এনেকৈ আপোনাৰ যিবোৰ সমস্যা বৰ্তমান হৈ আছে এই সকলোবোৰ সমস্যাৰ কথা প্ৰেজেণ্ট টেন্সত কৈ মন্ত্ৰ জপ কৰিব পাৰে। আপোনাৰ সমস্যাবোৰ সমাধান হৈ যাব। মন্ত্ৰটো প্ৰতিদিনে জপ কৰিব লাগে আৰু আপোনাৰ মনৰ ইচ্ছাটোও প্ৰতিদিনে ক'ব লাগিব। 41 দিন এনেকৈ জপ কৰিব লাগিব আৰু এই মন্ত্ৰটো আপুনি আৰম্ভ কৰিব লাগিব বুধবাৰৰ পৰা। দিনটোৰ ভিতৰত আপুনি যিকোনো সময়ত এই মন্ত্ৰটো জপ কৰিব পাৰে, কিন্তু প্ৰতিদিনে নিৰ্দিষ্ট এটা সময়তে জপ কৰিব লাগিব। বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই, বিঘ্নেশ চৰাই। আশা ৰাখিছোঁ এই মন্ত্ৰটো জপ কৰি আপোনাৰ মনৰ কামনাবোৰ পূৰ্ণ কৰিব পাৰিব। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।